নমস্কাৰ, এই মুহূৰ্তলৈ আপোনাক স্বাগতম। ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। চাওক এই মুহূৰ্তৰ বিস্তৃত বাতৰি। মহানগৰীৰ বামুনী মৈদামত সংঘটিত হ'ল ভয়ংকৰ ঘটনা। চলন্ত অৱস্থাতে জ্বলি উঠিল যাত্ৰীবাহী চিটি বাছ। ঘটনাৰ মাজতে পলায়ন কৰিলে চালক হেণ্ডিমেনে। চলন্ত অৱস্থাতে বাছৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষাৰ চেষ্টা কৰিলে যাত্ৰীসকলে। নাৰেঙ্গীৰ পৰা আদাবাৰী অভিমুখে আহি থকা অৱস্থাত বামুনী মৈদামত অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটে যাত্ৰীভৰ্তি চিটি বাছখনত। এই ঘটনাৰ বাবে অঞ্চলটোত বহু সময় ধৰি তীব্র যানজটৰ সৃষ্টি হয়। বহু সময় পাছত নিৰ্বাপন কৰা হয় চিটি বাছখনৰ জুই। পূজা চাবলৈ অহা ভক্ত দৰ্শনাৰ্থীসকল আতংকিত হৈ উঠে এই ঘটনাত। বিয়েডি বাট নোপোৱা পৰিৱেশ। মহানগৰীৰ ৰাজপথত দুপৰ নিশালৈকে মহানৱমীৰ আনন্দ উপভোগ কৰিবলৈ মহানগৰবাসী ওলাই আহিছে, আৰু তেনে সময়তেই এইখন যাত্ৰীবাহী চিটি বাছত অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটে। অৱশ্যে কি কাৰণত অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই। কিন্তু অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ লগে লগেই ঘটনাস্থলীৰ পৰা পলায়ন কৰে চালক আৰু হেণ্ডিমেনে, আৰু প্ৰাণ ৰক্ষা কৰিবলৈ হেতা ওপৰা লগা যাত্ৰীসকলে বাছৰ পৰা নামি আহে। আমি দৃশ্য দেখুৱাইছো, নিশা বামুনী মৈদামৰ ৰাজপথত সংঘটিত হৈছে এই ভয়ংকৰ অঘটন। কথম্পিয়াক ভয়ংকৰ অঘটনৰ পৰা ৰক্ষা পৰিছে যাত্ৰীসকল। কোনো লোক হতাহত হোৱা নাই। ভাল খবৰ এয়াই যে এই দুৰ্ঘটনাত কোনো লোক হতাহত হোৱা নাই। পূজা উপভোগ কৰি ঘৰা ঘূৰি যোৱাৰ বাবে বাছত উঠিছিল যাত্ৰীসকল, আৰু নিশাৰ ভাগতো এনেদৰে চিটি বাছসমূহে সেৱা অব্যাহত ৰাখিছে পূজাৰ সময়ছোৱাত গুৱাহাটী মহানগৰীত। আৰু তেনে সময়তে নিশা গুৱাহাটী মহানগৰীৰ বামুনী মৈদামত সংঘটিত হয় এই অঘটন। প্ৰথমটি প্ৰাণ ৰক্ষা পৰে যাত্ৰীসকলে। আৰু আজি বিজয়া দশমী, মৰতৰ পৰা দেৱীৰ বিদায় পৰ্ব। হস্তীৰ বেদীত প্ৰতিষ্ঠা কৰা দেৱীক দশমীত বিসৰ্জন দিয়া হ'ব। শদিয়াৰ পৰা ধুবুৰীলৈ নদীৰ ঘাটে ঘাটে বিসৰ্জন দিয়া হ'ব দেৱীৰ প্ৰতিমা। ম্লান পৰিব দশপূজাৰ বন্দনাৰে মুখৰিত পূজাস্থলীসমূহ। যথাবিহিত ক্ৰীড়া কৰ্মাদিৰ পিছত পূজাৰ বেদী উকা কৰি বিদায় ল'ব দেৱী দুৰ্গাই। এইবাৰ ঘোঁৰাত আগমন কৰা মা দুৰ্গাই ঘোঁৰাতে উঠি মূৰ্তিৰ পৰা বিদায় মাগিব। কোটি কোটি ভক্তৰ হৃদয় উকা কৰি মা দুৰ্গাৰ বিদায় লোৱাৰ লগে লগেই অন্ত পৰিব হস্তীৰ পৰা ৰজনজনাই থকা উৎসৱমুখৰ পৰিৱেশ। ইতিমধ্যে দেৱী বিসৰ্জনৰ বাবে সাজু কৰি তোলা হৈছে নদীৰ ঘাটসমূহ। দশমী বিহিত পূজাৰ অন্তত শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাক এবছৰৰ ব্যৱধানত পুনৰ আগমনৰ বাবে আহ্বান জনাই আকুল চিত্তে মাক জনাব বিদায়। বিজয়া দশমী উপলক্ষে আজি ঠায়ে ঠায়ে আয়োজন কৰা হৈছে ৰাৱণ দহন। আজি বিজয়া দশমী, মৰতৰ পৰা দেৱীৰ বিদায় পৰ্ব। ঘোঁৰাত আগমন ঘটা দেৱী দুৰ্গাৰ হস্তীৰ বেদীত প্ৰাণ প্ৰতিষ্ঠা কৰাৰ অন্তত বিগত চাৰিদিন ধৰি দেৱীৰ বন্দনাৰে বিভোৰ হৈ আছিল সমগ্ৰ ৰাজ্যৰ আকাশ গোটা প্ৰতিটো পূজা মণ্ডপ, আৰু আজিৰে পৰা নিজম পৰিব ৰাজ্যৰ আকাশ গোটা। হস্তীৰ বেদীত প্ৰতিষ্ঠা কৰা দেৱীক দশমীত দিয়া হ'ব আজি বিসৰ্জন। শদিয়াৰ পৰা ধুবুৰীলৈ ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে জিলা প্ৰশাসনসমূহে। সুশৃংখলাবদ্ধভাৱে যাতে দেৱীৰ প্ৰতিমা বিসৰ্জন দিব পৰা যায় তাৰ সকলো সুব্যৱস্থা গ্ৰহণ কৰিছে প্ৰশাসনৰ ফালৰ পৰা। ইতিমধ্যে ক্ৰীড়া কৰ্মাদি আৰম্ভ হৈছে। দশমী বিহিত পূজা অৰ্চনাৰ পিছত দেৱীক বিসৰ্জন দিয়া হ'ব গুৱাহাটী মহানগৰীৰ পৰিৱেশ আমি দেখুৱাইছো। সাতটাকৈ ঘাটৰ ব্যৱস্থা কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে গুৱাহাটী মহানগৰীত। আৰু আজিৰে পৰা ম্লান পৰিব দশপূজাৰ বন্দনাৰে মুখৰিত হৈ থকা পূজাস্থলীসমূহ। আজি পূজাৰ বেদী উকা কৰি বিদায় মাগিব দেৱী দুৰ্গাই। ঘোঁৰাত আগমন কৰা মা দুৰ্গাই ঘোঁৰাত উঠিয়েই মূৰ্তিৰ পৰা মাগিব বিদায়। অগণিত ভক্তৰ হৃদয় উকা কৰি মা দুৰ্গাৰ বিদায় লোৱাৰ লগে লগেই অন্ত পৰিব হস্তীৰ পৰা ৰজনজনাই থকা উৎসৱমুখৰ পৰিৱেশ। ইতিমধ্যেই দেৱী বিসৰ্জনৰ বাবে সাজু কৰি তোলা হৈছে নদীৰ ঘাটসমূহ। দশমী বিহিত পূজাৰ অন্তত শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাক এবছৰৰ ব্যৱধানত পুনৰ আগমনৰ বাবে আহ্বান জনাই আকুল চিত্তে মাক জনাব বিদায় ভক্তগণে। আনহাতে বিজয়া দশমীৰ লগত সংগতি ৰাখি আজি ঠায়ে ঠায়ে আয়োজন কৰা হৈছে ৰাৱণ দহন। আইন শৃংখলা যাতে অৱনমন নঘটে, আইন শৃংখলা যাতে কোনো ধৰণৰ বিঘ্নিত নহয় তাৰ ব্যৱস্থা কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে বিজয়া দশমী উপলক্ষে বিশেষভাৱে গুৱাহাটী মহানগৰীত। সাতটাকৈ ঘাট ইতিমধ্যে সাজু কৰি তোলা হৈছে দেৱী বিসৰ্জনৰ বাবে। বিশেষকৈ পাণ্ডুপৰ্ট আৰু কাছমাৰী ঘাট, এই দুটা ঘাটত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, কিয়নো
মহানগরীর সর্বাধিক প্রতিমা বিসর্জন দিয়া হব এই দুটা ঘাটত। ঠিক তেনেদরে সুনচালি ঘাটও সাজু করে তোলা হয়েছে দেবী বিসর্জনের বাবে। সাতটাক ঘাটত বিশেষ ব্যবস্থা করা হয়েছে আর প্রশাসনের ফলের পুরস্কার দিয়ারও ব্যবস্থা গ্রহণ করা হয়েছে। সুশৃঙ্খলাবদ্ধভাবে প্লাস্টিক মুক্তভাবে যাতে দেবী বিসর্জন দিয়া যায় তার বর্তমান সকল নির্দেশনা জারি করেছে আর তারে প্রশাসনের ফলের পুরস্কার আর ব্যবস্থা করেছে পূজা কমিটি সমূহের। কাছমারী ঘাটত উপস্থিত আছে আমার জ্যেষ্ঠ সাংবাদিক বিপুল ব্রহ্মণ। বিপুল, আকো এবার সংযুক্ত হয়েছো আপনার সুত্রে। পুয়ারে পড়া যথেষ্ট তৎপরতা গ্রহণ করা হয়েছে, প্রশাসনের কোনো লোক এই মুহূর্তে উপস্থিত হয়েছে নাই জানা? জয়ন্ত, আমি যেতিয়া গোটেই গুৱাহাটী মহানগরত 492খন দুর্গা পূজা সমিতি আছে আর এই এইকটা দিন আমি ষষ্ঠীরপা যদি চাও আজিলেক এইকটা দিন পূজা চলিছিল খুব উলহ মালহেরে, আর আজি কিছু সময় পিছতে বিসর্জন দিয়া হব। সাতটাক ঘাট ইতিমধ্যে প্রশাসনে সাজু করেছে। গুৱাহাটী মহানগরীর আমি সেই ফলের যদি চাও সুনচালির ফলের সুনচালি কাছমারী ঘাট আছে আর পানিখাইটিত আছে আর পাণ্ডু আছে আর সেইফালে হাজু চাংচারি এই ধরনের মুঠতে সাতটা এই বিসর্জনের স্থলী সাজু করেছে জেলা প্রশাসনের ফলের আর ইয়াতে যথেষ্টখানি সহায় করেছে ইংল্যান্ড ওয়াটার ট্রান্সপোর্ট বিভাগেও। আর তেনক্ষেত্রে আমার ইংল্যান্ড ওয়াটার ট্রান্সপোর্ট বিভাগরই প্রাণজিৎ দা আমার উপস্থিত আছে। দাদা, অকমান জনাক আপনাদের কাছমারী ঘাটের এই কাম কাজখিন চোয়া চিতা করে আছে, অকমান জনাক। আমি পথমে আপনার এই শারদীয় দুর্গোৎসবের আন্তরিক শুভেচ্ছা জ্ঞাপন করেছো আভ্যন্তরীণ জল পরিবহন বিভাগের ফলের। এইটো হয়েছে আমার, আমি ইয়াতে তারমানে আগতে কাছারীত আসলে ভাসনী ঘাটটি 2008 চনত যেতিয়া বোমা বিস্ফোরণ হয়েছিল তারপর প্রশাসনের ফলের এই কাছমারী ঘাটতে জায়গা নির্ধারণ করলে, এতিয়ারেপরা 2009 চনেরপরা আমি সম্পূর্ণভাবে জড়িত হয়ে আছো এতিয়ালৈকে। আর আমার যাক দিন পার হয়ে গেছে শান্তিপূর্ণভাবে দিনবিল পার হয়ে গেছে, আমি ভবিষ্যতে আরও এই দেবী মা দুর্গার বিসর্জন থলির পরা এই সকল কমিটি সকল রাইজলে আমি যাবার কিমান পূজায় বিসর্জন হয়েছিল বা এবার কিমান আশা করেছে? এই যাবার 300+ হয়েছিল আমার, 300-305 হয়েছিল। আর এইবার আমি ভাবিছো 300 যাওয়া বছর করে হয়তো আকো বাড়ব, কারণ পূজাও বাড়িছে। গতি আমি রাইজলে অনুরোধ জানাইছো এই কাছমারী ঘাটর আহি পেলায় ইয়াতে দেবী মা দুর্গাক বিসর্জন দি পেলায় সকল রাইজে শান্তিরে জীবন কটাব বলে আমি আশা এটা করেছি। কে বজার পর ধর কে বজারে চলব বলে আশা করেছে আপনাদের? এনে আমার প্রত্যেক বছরে তো আমার, যদিও আমি কোয়া যায় কমিটির ফলের তার মানে প্রশাসনের টাইমটু লই পেলে বা যান বাহনের যে অসুবিধা হয়ে পেলায় দেরি হয়ে যায়, কিন্তু 11 বজারপর আরম্ভ করার কারণে আমার হেরি জানাইছে, গতি প্রশাসনে জানাইছে 11 বজারপর যদি প্রশাসনের দায়িত্ব পালন করে কমিটি সকলে তো আমার নিশা 1 বজাত শেষ হব বলে আমি আশা রাখিছো। আর যদি বা বতরের আপনার পরিস্থিতি লই পেলায় কিছু সমস্যার সৃষ্টি হব পারে, গতি আমার যিখিনি এই কাছমারী পার ঘাটত যিখিনি দুর্গা পূজার বিসর্জন দিন বলে রাইজ আহিব তেখেতসকল শেষ নোহালৈকে আমার দায়িত্ব আমি পালন করবই লাগিব, এইখিনি মানে আমার ফলের আমি আপনার জানাইছো। প্রস্তুতি তো ভালোই চলি আছে বর্তমানে, অল্প বরষুণে অল্প বিধি পথালি দিছে অল্প। ইতিমধ্যে দেখিছে যে এই গুৱাহাটী মহানগরীত যে 492খন পূজাস্থলী আছে, আর জয়ন্ত এটা কথা চাও, যেতিয়া 2008 চনলৈকে তাত কাছাৰী ঘাটতে চলিছিলে পরম্পরাগতভাবে, কিন্তু তেতিয়াই তাত যে ধারাবাহিক বোমব্লাস হয়েছিল তারপিছতে এই 10 বছর 2009 চনেরপরা 2019 চনলৈকে এবার 10 বছরে কাছমারী ঘাটে বর্তমান সময়ত ব্যবহার করে আহিছে বিসর্জনের স্থলী হিসাবে, আর এটা এইটাই মূল বিসর্জনের স্থলী হিসাবে চিহ্নিত হয়েছে, যদিও পাণ্ডুঘাট আছে বা সুনচালি বা পানিখাইটি অন্যান্য ঠাইসমূহ আছে, গতি এই মূল আকর্ষণের কেন্দ্রবিন্দু। কিছু সময় পিছতে ইয়াত এনে ধরনের এক পরিবেশ হব যে গোটেই যে মূল পথ আছে এফালে ভরলুমুখের ফলের বা এফালে পাণবজার ফলের সমদল করে ট্রাকসমূহ আহিব আর দেবীমার যে মূর্তি এই দেবীমাক বিসর্জন দিয়ার তেখেতসকলে সাজু হব। আমি বিভিন্ন ঠাইরপর এনে ধরনের খবরও পাইছো যে 11 বজারপর যে বিসর্জন আরম্ভ করব তার তেখেতসকলে নিজের প্রস্তুতি চলাইছে,
গতিকে এই যে 11 বজাৰ যে আৰম্ভ হ'ব বিসৰ্জনৰ কাৰ্যসূচী, তাহিয়া এখেতসকলে 1 বজাত বুলি আশা কৰিছে শেষ হ'ব বুলি, তথাপিও আমি ভাবিছোঁ যে গোটেই ৰাতি ৰাতি হয়তো পোৱাই যাব পাৰে, তথাপিও এনেধৰণে চলি থাকিব বিসৰ্জন আৰু তাৰ পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে প্ৰক্ৰিয়াটোৰ বিষয়ে কিছু জনাওক। কেনেদৰে প্ৰক্ৰিয়াটো সমাপন কৰা হ'ব? পূজা সমিতিসমূহক প্ৰশাসনৰ ফালৰ পৰা সময়সীমা বান্ধি দিয়া হৈছে নে যিখন পূজা কমিটি আগত আহিব তেওঁলোকে প্ৰথমে প্ৰতিমা বিসৰ্জন দিব? গতিকে কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হৈছে বিসৰ্জনৰ ক্ষেত্ৰত? জয়ন্ত, ইয়াত এতিয়া এটা কথা ক'ব লাগিব যে বতৰে কিছু বিধি পথালি দিয়াৰ এটা সম্ভাৱনা আছে, কাৰণ কিয় ইয়াত কিনকিনীয়া বৰষুণ ইতিমধ্যে আৰম্ভ হৈছে। আপোনালোকে আমাৰ এই পৰিৱেশটো দেখিছে যে ইতিমধ্যে বৰষুণ আছে, বৰষুণত আৰু আপুনি যিটো সুধিছে যে কেনেধৰণে ইয়াত বিসৰ্জন দিব, হয় যিয়ে আগে আগতে আহিব তেওঁ আগতেই বিসৰ্জন দিব পাৰিব। ইতিমধ্যে যি কাহিলীপাৰাৰ বিশেষ শাখাৰ আৰক্ষীৰ তেখেতসকলে এছ বিৰ ফালৰ পৰা যি ডিপাৰ্টমেণ্টেল দুৰ্গা পূজা হয় তাত তেওঁলোকে আহিছিলে, আহি কিছু সময় পিছত তেখেতসকলে বিসৰ্জন দিব বুলি জনাই থৈ গৈছে। গতিকে এনেধৰণে যোনে আগত আহে সিয়েই বিসৰ্জন দিব পাৰিব আৰু তেখেতসকলে আশা কৰিছে যে এইফালৰ পৰা এনেধৰণে ভৰলুমুখৰ পৰা যদি ফটাচিল আমবাৰী কাহিলীপাৰা বেলতলা আৰু সেইফালৰ পৰা পাণবজাৰ হাতীগাঁও বা জি এছ ৰোডৰ ফালৰ বা চানমাৰী এইফালৰ এনেধৰণে গুৱাহাটী ক্লাবৰ এই বিভিন্ন পূজা মণ্ডপ তেখেতসকলে 300খন পূজা আশা কৰিছে। গতিকে কাৰণ কিয় সেইফালে বামুণী মৈদাম বা যিখিনি নুনমাটি নাৰেঙ্গী থাকিব সেইখিনি চুনচালিলৈ গুচি যাব আৰু এইফালে পাণ্ডুৰ পৰা এইফালে জালুকবাৰী এইফালে গোটেইখিনি পাণ্ডু ঘাটলৈ গুচি যাব আৰু সেইফালে যিটো ব্ৰহ্মপুত্ৰ শৰাইঘাট দলং পাৰ হৈ গ'লে হাজো ঘাটত কৰিব পাৰিব, চাংচাই ঘাটত কৰিব পাৰিব আৰু এইফালে মিৰ্জা পলাকবাৰী ঘাটতো আছে। গতিকে এনেধৰণে আজি এই দেৱীমাৰ বিসৰ্জনৰ বাবে বিশেষভাৱে তৎপৰতা আৰম্ভ কৰিছে আমাৰ ইয়াত মেট্ৰ' জিলা প্ৰশাসন আৰু সেইফালে কামৰূপৰ ফালৰ পৰা। গতিকে আজি কিছু সময় পিছত আমি আৰু 1 ঘণ্টা ৰৈ দিলে আমি 11 বজাৰ পৰা যি বিসৰ্জনৰ কাৰ্যসূচী আৰম্ভ হ'ব সেয়া ধাৰাবাহিকভাৱে চলি থাকিব গোটেই ৰাতিলৈকে আৰু যিয়ে আগে আহিব সি আগে বিসৰ্জন দিব পাৰিব। লগতে মই জুম কৰি এটা বস্তু দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে দুখন ট্ৰলি এইবাৰ প্ৰথমবাৰৰ কাৰণে ব্যৱহাৰ কৰিব জিলা প্ৰশাসনৰ ফালৰ পৰা আৰু 3টা এই কাছমাৰী ঘাটৰ ভিতৰতে আকৌ 3টা ঘাট তৈয়াৰ কৰিছে, এটা একেবাৰে সন্মুখত সেইটো সৰুকৈ আৰু এইটো অলপ ডাঙৰ। এইখন হ'ল DLB ৰংঘৰ অসম 910 যিখন জাহাজ আছে এইখনৰ পৰা আৰু এখন আছে মোৰ বাওঁফালে এইখন আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ সৰু জাহাজ এখন আছে, লাচিতৰ যি বৰ মূৰ্তি আছে সেই মূৰ্তিৰ কাষতে এইখন কৰিছে, এই 3টা এটা দুটা 3টা ঘাট জয়ন্ত সাজু কৰিছে। গতিকে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ কাছমাৰী ঘাটত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বিপুল ভ্ৰমণ আপুনি আমাক সেই দৃশ্য দেখুৱাই থাকিব, পুনৰ আহিম আপোনাৰ কাষলৈ। এইবাৰ ডিব্ৰুগড়লৈ যাম, দেৱী বিসৰ্জনৰ কি প্ৰক্ৰিয়া বৰ্তমান ডিব্ৰুগড়ত আছে সেয়া আমাক জনাব আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাই। ঋষেশ্বৰ, আজিৰে পৰা নিজম পৰিব ডিব্ৰুগড়ৰ আকাশ বতাহ, প্ৰতিটো পূজা মণ্ডপ উকা হ'ব, দেৱীক দিয়া হ'ব বিদায়, গতিকে কেনেকুৱা ধৰণৰ আয়োজন চলিছে বৰ্তমান ডিব্ৰুগড়ত? হয় জয়ন্ত, নিশ্চয়কৈ ক'ব লাগিব, আজি বিজয় দিৱস উপলক্ষে প্ৰতিটো পূজা মণ্ডপতে ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু বিশেষকৈ আজি যি আজিৰ দিনটোত যি মাংগলিক কাৰ্য সমাপন কৰিব লাগে ইতিমধ্যে সেই পূজা অনুষ্ঠিত হৈছে আৰু প্ৰতিটো পূজা মণ্ডপতে এনেধৰণৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। আৰু হৈছে এইটো মিলন নগৰ এটা পূজা মণ্ডপৰ দৃশ্য, এই পূজা মণ্ডপত বহু ভক্তৰ সমাগম হোৱা পৰিলক্ষিত হৈছে। মই যদি মই কেমেৰা পাৰ্চন দিনেশক গোটেইসকলক অনুৰোধ জনাম, এইবোৰ মোৰ সোঁফালে বহু আইসকল আহিছে আৰু বহু মহিলা বহু লোক ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হৈছে। মই পূজা মণ্ডপৰ সম্পূৰ্ণ ভিতৰৰ দৃশ্য দেখুৱাবলৈ কেমেৰাপাৰ্চন দিনেশক অনুৰোধ জনাম। মই যদি পূজা প্ৰতিমাৰ অপজিট চাইডে যদি দেখুৱাবলৈ চেষ্টা কৰোঁ তেতিয়া দেখা গৈছে যে শাৰী পাতি বহুত লোক অহা পৰিলক্ষিত হৈছে, বহুত ভক্তৰ সমাগম হৈছে বুলি ক'ব লাগিব। মই অকণমান আয়তী মংগল ধ্বনি মই শুনিব বিচাৰিম। Oh!
নিশ্চয়কৈ ক'ব লাগিব দেৱী বন্দনাই মুখৰিত হৈ পৰিছে আয়তী এৰুলী মংগলময় ধৰণী, লগতে যি মা দেৱী দুৰ্গা মন্ত্ৰোচ্চাৰণ যি ধৰণীয়ে ইয়াত মুখৰিত হৈ পৰিছে আৰু ভাগবোৰৰ মাতে মুখৰিত হৈ পৰিছে এই পূজা মণ্ডপ সঁচাকৈ এক আধ্যাত্মিক পৰিৱেশ বুলি ক'ব লাগিব। বহু লোক আছে, আমি যদি সম্ভৱ হয় ইয়াত দৰ্শনাৰ্থীসকলে কথা পাতিবলৈ চেষ্টা কৰিম। এজন যুৱকৰ ওচৰলৈ আহিছোঁ, দাদা আপোনাৰ ওচৰলৈ আহিছে ডিব্ৰুগড়ৰে হয়, ভাল লাগিছে ডিব্ৰুগড়, এখন বহুত পুৰণা পূজা, ইয়াত সদায় আহোঁৱেই আমি, ভাল সঁচাকৈ যে আজি প্ৰতিটো পূজা মণ্ডপ এনেধৰণে আয়োজনময় ধ্বনি আৰু হাত ধুলৰ বাবে মুখৰিত হৈ পৰিছে, এক আধ্যাত্মিক পৰিৱেশ বুলি ক'ব লাগিব। মই যদি সম্ভৱ হয় বয়সস্থ মহিলা ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হৈছে, বয়সস্থ মহিলা এগৰাকী জনাইছোঁ, বাইদেউ ক'ৰ পৰা আহিছে? আমি ইয়াৰে মিলানগৰে, আমি সদায় একেলগে আমাৰ একেৰে পাতোঁ, ওচৰতে আমাৰ হয়, আমি ইয়াতে সদায় আমি লাগি ভাগি ইয়াতে পূজা কৰোঁ। আমি ঘৰৰ ওচৰৰে পৰিলক্ষিত হৈছে, বিশেষকৈ এই মিলন নগৰ যি এই পূজা মণ্ডপ এনেধৰণে ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। যুক্ত সমিতিৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, তাৰ পূৰ্বে মই দেখুৱাবলৈ কেমেৰা পাৰ্চন দিনেশক অনুৰোধ জনাম যে এনেকৈ প্ৰতিমাৰ ওচৰত এনেধৰণে শৰাই আগবঢ়াইছে মা দুৰ্গাৰ আত্মীয়। ধন্যবাদ জনাইছোঁ আপোনাক। আৰু দশমী বিহিত পূজা অৰ্চনা বৰ্তমান অব্যাহত আছে আৰু কিছু সময়ৰ পিছতে বিসৰ্জনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব ৰাজ্যজুৰি।